প্ৰথমে সকলোকে নমস্কাৰ জনাই আজি লৈ আহিছোঁ চিম্পুল এটা ৰেচিপি মাংস ৰেচিপি কি মাংস জানেনে এইখিনি হৈছে চীনাহাঁহ আদা নহৰু পিঁয়াজ ওলকবি আজি মানে হাঁহৰ মাংসৰ লগত দিছোঁ ওলকবি মাংস আছে ইয়াত পাঁচশ গ্ৰাম এইফালে আদা নহৰু পিঁয়াজ ওলকবি দেখিছেই নহয় এক কিলোলৈ অলপ বেছিহে হ'ব যিয়ে নহওক মই বনাবলৈ আৰম্ভ কৰিছোঁ আপোনালোকে চাই গৈ থাকক আৰু ইয়াত কি কি মছলা মানে যোগ কৰিম আৰু আপোনালোকে চাই থাকক <laughs> マテオガネス。 পিঁয়াজ নহৰু গোটেইখিনি ভাজি ল'লোঁ গোটা গোটা নহৰু দিছোঁ খাবলৈ বহুত টেষ্টি হয় আপোনালোকে দি চাব আৰু যিসকলৰ হাই প্ৰেছাৰ আছে তেওঁলোকে এনেধৰণে গোটা গোটা নহৰু যিকোনো মাছ আৰু মাংস দি খাব পাৰে সেয়েহে আপোনালোকক দেখুৱাইছোঁ এতিয়া খুব ধুনীয়াকৈ ভাজি ল'ম তাৰপাছতে কেইবাটাও বস্তু যুজ কৰিবলৈ আছে চাব আপোনালোকে পিঁয়াজো এটা দি দিছোঁ অকণমান কিবা এটা ষ্টাইল লাগিছে নাই বাৰু কওকচোন আৰু লগতে চিম্পুলকৈ বনাইছোঁ মই চিম্পুলকৈ বনাইছোঁ খাবলৈ কিন্তু হাণ্ড্ৰেডৰ ভিতৰত হাণ্ড্ৰেড মানে সোৱাদ হ'ব তেনেকৈ হ'ব আপোনালোকে চাই থাকক অলপ সময় ভাজি লৈ জোখ কৰি দিলোঁ হ'ল কবি ওলকবি যিকোনো মাংসৰ লগতে ভাল লাগে নহয়নে বাৰু জনাবচোন এয়া এতিয়া খুব ধুনীয়াকৈ ভাজি দিম এতিয়া কিন্তু মই বাকীকেইটা বস্তু যোগ নকৰোঁ এপদ এপতকৈ যোগ কৰি আছোঁ আৰু বাকী তিনিবত বস্তু আছে মানে তিনিবিধ আছে কি কি আছে আপোনালোকে চাই থাকক আৰু যিসকলে নাজানে নিশ্চয় উপকৃতও হ'ব দিয়কচোন এয়া হৈছে চীনা হাঁহৰ মাংস দেই প্ৰথমতে কৈছিলোঁ তথাপিতো আকৌ কৈছোঁ চীনা হাঁহৰ মাংস ওলকবিৰ লগত তিনি মিনিট চাৰি মিনিটৰ মূৰে মূৰে চাই আছোঁ অলপ মানে নিজে নিজেই তেল ওলাইছে অলপ পানীও ওলাইছে ওলকবি পৰা যেই নহওক এনেকুৱাতে এতিয়া ধুনীয়াকৈ সিজি যাব ওলকবিখিনি আৰু এইকেইটা বস্তু মই যোগ কৰিব পাৰিম আৰু অকণমান সিজি লওক তেতিয়াহে ভাল লাগিব নহয়নে বাৰু কোনে কোনে ভাল পায় ওলকবি লগত যিকোনো মাছ মাংস এতিয়া মই সেই আদা নহৰুখিনি দেখুৱাইছিলোঁ যে সেইখিনি যোগ কৰি দিছোঁ গোটেইখিনি যোগ কৰি আৰু ধুনীয়াকৈ ভাজি দিম এতিয়া মই অলপ এক্সোৱেলি মই ৰাতি বনাইছোঁ এখন হাতে কেমেৰা এখন হাতে বনাই আছোঁ এখন হাতে কৰা যে সেইকাৰণে অকণমান মাত মুঠ দিছে আৰু ধুমধামকৈ ৰাতি বনাইছিলোঁগৈ এইখিনি মই দিনত নহয় মানে ৰাতি বনাইছিলোঁ আৰু দিনতহে শ্বেয়াৰ কৰিছোঁ কাৰণ ৰাতিয়ে শ্বেয়াৰ কৰিবলৈ ৰেগুলাৰ মই ভিডিঅ' দিওঁৱেই সেয়েহে এদিনত এটাকেই দিছোঁ এদিনতো দুটাকৈ দিবলৈ মই অকণমান অসুবিধা পাওঁ আৰু ভিউও কম আহে দিয়কচোন সেইকেদিনাখনে দুটা দিবলৈ দিগদাৰো হয় আৰু লগতে যিও কম আহে মই ৰাতিয়ে আপলোড নকৰিলোঁ আৰু ৰাতিপুৱা বোলো আপলোড কৰি দিছোঁ সকলোৱে খাওঁ কি ধুনীয়াকৈ ভাজি আছে দেখিছে নাই এনেকৈ কোনে কোনে খাই ভাল পায়ো জনাব দেই প্ৰায় হৈছে আৰু মানে মাংসখিনি সিজি উঠিছে এতিয়া মই চব এই কেৰাহীত লাগিলে হৈছে দেখিছে এতিয়া অকণমান ফটৰ ফটৰ ফুটিছেও তেতিয়াহে মই গৰম পানী যোগ কৰিম মই সেইটোকে কৈছিলোঁ যে গৰম পানী যোগ কৰিবলৈ আছে আৰু দুটা বস্তু আছে সেই দুটাও আপোনালোকক লিখুৱাই আছোঁ চাই থাকক আপোনালোকে এইখিনিতে আপোনালোকক অনুৰোধ জনাইছোঁ যদিহে কোনোবাই নতুনকৈ চাই আছে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব যিমান পাৰোঁ অৰ্থপূৰ্ণ ভিডিঅ' আগবঢ়াবলৈ চেষ্টা কৰিম আৰু লগতে আপোনালোকৰ মৰম আৰু আশীৰ্বাদ পোৱাৰ বাবে আজি দুবছৰত বিছ হাজাৰ ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ল আৰু ধুনীয়াকৈ উতলি আছে গৰম পানী দিয়া দেখিলেই এতিয়া টুকুৰা টুকুৰকৈ কেঁচা জলকীয়া দিছোঁ মানে আমাৰ ল'ৰা ছোৱালী হ'লে জ্বলা একদম কম খায় বাপেকে খায় বাৰু ময়ো খাওঁ কিন্তু ল'ৰা ছোৱালীহালে একেবাৰে কম খায় সেয়েহে টুকুৰা টুকুৰকৈ কেইটামান কেঁচা জলকীয়া দি দিছোঁ এইকেইটা বৰ বিশেষ জ্বলা নহয় বাৰু যে নহওক এতিয়া এই আদাখিনি দেখি লৈছোঁ এই আদাখিনি যে এতিয়া লাষ্ট মানে একদম লাষ্ট লাষ্টত দিছোঁ আৰু ৰসটো চেপি পেলাই দি দিওঁ সেয়া এনেধৰণে যদি হাঁহ মাংস বনায় যিকোনো হাঁহ মাংস বা মুৰ্গী মাংস শেষলৈ যদি এনেধৰণে আদা ৰস অকণ চেপি দি দিয়ে সঁচাকৈ বহুত ধুনীয়া লাগে আগতে আপোনালোকক মই কৈছোঁ যে নহওক আজিও দেখুৱাই দিছোঁ এতিয়া আৰু এপত বস্তু কি আছে কওকচোন আপোনালোকে অকণমান আপোনালোকে বাৰু আন্তাজটো লগাওকচোন মই কি যোগ কৰিবলৈ থৈছোঁ বাৰু একেবাৰে শেষলৈকে চাওক আপোনালোকে একদম ধুনীয়া ধুনীয়াকৈ উতলি আছে এতিয়া শেষৰ বস্তুটো হৈছে সকলোৱে ঘৰত প্ৰায়ভাগ থাকে ঠাণ্ডা দিনত সেয়ে আপোনালোকে চাওকচোন কেঁচা কেঁচা ধনিয়া পাত অকণমান বেছিকৈ দিছোঁ মানে ধনিয়া অলপ বেছিকৈ খালে ভাল মই ইয়াত আদা নহৰু বেছিকৈ দিছোঁ ধনিয়া বেছিকৈ দিছোঁ কিয় কওকচোন যিহেতু আমাৰ ঘৰখনত সকলো শকত শকত মানুহ সেয়েহে ওলকবিও বেছিকৈ দিছোঁ অলপ মানে মাংসৰ যাতে যিটো মানে কলেষ্ট্ৰলটো অলপ যাতে কমি যায় সেইটো বুজি পাইছেনে আপোনালোকে এনেধৰণে আদা নহৰু লগতে মানে যিকোনো চবজি যদি মিলায় সেইটো বাৰু যেই কি নহওক আপোনাৰ চীনাহাঁহৰ মাংসহে কিন্তু পাতিহাঁহ খাবলৈ হ'লে আৰু বহুত কিবা কিবি যোগ কৰিলোহেঁতেন তো চীনাহাঁহ বৰ বিশেষ তেলো নাই বাৰু যেই নহওক শেষত ধুনীয়াকৈ ধনিয়াখিনি দি দিলোঁ তেতিয়া মানে প্ৰায় হ'লেই আৰু খাব পৰা হৈ গ'ল আপোনালোকৰ পচন্দ হ'লনে বাৰু যদিহে পচন্দ হ'ল জনাব দেই চাওক ধুনীয়াকৈ দেখুৱাই দিছোঁ সকলোকে মোৰ চেনেলৰ তৰফৰ পৰা মৰম যাচিলোঁ আজিলৈ আহিলোঁ বাই বাই